हेलो फ्रेंड्स मोर चैनल ए किचन ब्लॉगলৈ আপোনালোকক স্বাগত জনাইছো। हेलो फ्रेंड्स আজি আমি বনাবলৈ লোৱা ৰেচিপিটো হৈছে চিকেন পোলাও। ঘৰতে কেনেকৈ চিকেন পোলাওটো অতি সহজে বনাব পাৰে আজি মই হেতুকে দেখাম আৰু আপোনালোকে ঘৰতে অতি সহজে চিকেন পোলাওটো বনাই খাব পাৰিব। তেন্তে আহক ৰেচিপিটো বনাবলৈ স্টাৰ্ট কৰোঁ। আমি অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি পোলাও বনাবৰ কাৰণে পোনপ্ৰথমে আমি এইখিনি মেৰিনেট কৰি ৰাখিম 15 মিনিটৰ কাৰণে। চিকেনখিনিৰ লগত আমি প্ৰথমে আদা ৰচুনৰ এইটো পেষ্ট হয়, পেষ্টটো মিলাম। তাৰপিছতে অলপ দৈ দিম আমি বাতিটোত। দৈ দিম, তাৰপিছতে আমি ইয়াত দিম আৰু দৈ লগতে আমি দিম অলপ জিৰা পাউডাৰ, এচামুচ জিৰা পাউডাৰ, সৰু চামুৰা 1 চামুচ, আৰু অলপ ধনিয়া পাউডাৰ, এচামুচ ধনিয়া পাউডাৰ, আৰু আধা চামুচ এচামুচ আমি হালধি দিম সৰু চামুচখনে, আৰু অলপ জলকীয়া গুড়ি দিম। তাৰপিছতে অলপ নিমখ দিম, গৰম মছলা এড কৰিম। এইটো কিনা গৰম মছলা হয়, প্ৰায় আধা চামুচমান মই ইউজ কৰিছোঁ। এইখিনি এটা হাতেৰে সানি ল'ম ভালদৰে। এইখিনি আমাৰ মেৰিনেট কৰি পেলাই হৈ গৈছে। এইখিনি এতিয়া এনেকৈ সানি পেলাই ৰাখি দিম 20 মিনিটৰ কাৰণে। এতিয়া আমি ইয়াত তেল দিম পোলাও বনাবৰ বাবে। প্ৰেছাৰ কুকাৰটো চাৰিওফালে লাগি যায়, তাৰ কাৰণে ঘূৰাই দিছোঁ হাতেৰে। তেলটো গৰম হৈ গৈছে, এতিয়া আমি ইয়াত পিঁয়াজ দিম। পিঁয়াজখিনি ভালদৰে ৰঙা হোৱালৈকে আমি ভাজিম পিঁয়াজখিনি। এইখিনি ৰঙা হ'বলৈ প্ৰায় 5 মিনিটমান সময় লাগিব। 5 মিনিটমান আমি ৰখিব লাগিব পিঁয়াজখিনি ৰঙা হ'বৰ কাৰণে। ফ্ৰেণ্ডছ, ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে লাইক কৰিব, কমেণ্ট কৰিব আপোনালোকে। পিঁয়াজখিনি প্ৰায় ৰঙা হৈ গৈছে, ব্ৰাউন কালাৰ হৈ গৈছে, আপোনালোকে চাব পাৰে। এতিয়া আমি ইয়াত এইখিনি অলপ চাইড কৰি ৰাখি দিম। এনেকৈ চাইড কৰি ৰাখি ইয়াতে আমি দিম লং, ইলাইচি, দালচেনি, 3টা লং, 2টা ইলাইচি, আৰু অলপ তেজপাত দিম। তেজপাত 2 কিলা দিছোঁ, ভাঙি দিছোঁ। এটা মিক্স কৰি দিম গোটেইখিনি। মিক্স কৰি এতিয়া আমি মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াত দি দিম। এইখিনি আমি তেতিয়ালৈকে মজাম যেতিয়ালৈকে ইয়াৰ চিকেনৰ পানীখিনি আৰু দৈ পানীখিনি ভালদৰে ওলাই নাযায়। তেতিয়ালৈকে আমি এইখিনি মজাম। মই প্ৰায় 400 গ্ৰাম চিকেনৰ বনাইছোঁ। এয়া আপোনালোকে যিমান ইচ্ছা কৰে সেই হিচাপত বনাব পাৰিব, চিকেন দিব পাৰিব। আৰু এতিয়া আমি হাই ফ্লেমত গেছটো দি দিছোঁ। অতি কম সময়ৰ ভিতৰতে এইখিনি দৈ পানীটো ওলাই যাব আৰু চিকেনৰ যোনটো পানী আছে সেইটো ওলাই যাব। মই পোলাও বনাবৰ কাৰণে চাউল তিয়াই ৰাখিছিলোঁ। এতিয়া
পানীটো কাঢ়ি দিলোঁ তাৰ পৰা। আৰু মই আজি পোলাওত অলপ গাজৰ দিম, আপোনালোকেও দিব পাৰে, এইটো অপশ্যনেল হয়, দিব ইচ্ছা দিব পাৰে। আমি এইখিনি মজাই আছোঁ, এনেকুৱা হৈছে আৰু অলপ মজাব লাগিব। মজি গৈছে ভালদৰে। এতিয়া আমি ইয়াত গাজৰ যে কাটি থৈছিলোঁ গাজৰ দি দিম। গাজৰ দি পেলাই এবাৰ মিলাই দিম। গাজৰ মিলাবলৈ বেছি সময় নালাগে। এতিয়াতো আমি ইয়াত চাউলখিনি লাহে লাহে দি দিম। চাউলখিনি দি আমি বেছি নমজাম। চাউল আমি সৰু বাতি এটা আছে মোৰ, হালধীয়া বাতি এটা, বাতিটোত 2 বাতি দিছিলোঁ, গতিকে আমি পানী 3 বাতি দিম। 3 বাতিতকৈ অলপ পানী দিম বেছিকৈ। এবাৰ চাইডৰ পৰা এনেকৈ লৰাই দিম। নিমখ এড কৰিম। অতি সহজে বনাব পৰা হয়, এইটো অতি সহজে বনাব পৰা হয় এই পোলাওটো। আপোনালোকে ঘৰত সকলোৱে বনাব পাৰিব। আমি এটা পানী এড কৰিম। মই এই বাতিটো দি চাউল দিছিলোঁ, এইটো বাতিত দি চাউল দিছিলোঁ, এই বাতিত দি মই 3 বাতি পানী দিম ইয়াত। এবাতি, 2 বাতি, আৰু এবাতি পানী দিম, 3 বাতি পানী দিম। এতিয়া আমি এটা চিটি মাৰিবলৈ দিম ইয়াত। হৈ গৈছে, এতিয়া জাষ্ট খুলি চাওঁ আহক। এই আমাৰ পোলাও হৈ গ'ল, এতিয়া মই প্লেটত উলিয়াম। আমাৰ পোলাও বনাই ৰেডি হৈ গ'ল, এইটো আমি সজাই দিলোঁ। চ' আপোনালোকেও এনেকৈ ঘৰতে বনাই খাব পাৰিব, খুবেই সহজ আৰু খুবেই টেষ্টি হয়। চ' আপোনালোকে এনেকৈ খাব পাৰিব বনাই। চ' আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু মোৰ এই ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।